সকলোতে বৰ্তমান ডিজিটেল ইফালে যদি চাবলৈ যায় ফৰ্ম ফিলআপৰ ক্ষেত্ৰত ডিজিটেল বা বাকি সকলোবিলাক বস্তুতে বৰ্তমান হৈছে ডিজিটেল কিন্তু কিমানজন ছাত্ৰ ছাত্ৰী বা কিমানজন ব্যক্তিয়ে ডিজিটেলি কাম কৰিবলৈ জানে আজি যদি যিকোনো এখন ফৰ্ম ফিলআপ কৰিব লগা হয় তেনেহলে ছাত্ৰ বা ছাত্ৰী এজনে বা কোনো এজন ব্যক্তিয়ে যাব লাগে এখন দোকানলৈ বা যিবিলাকত ইন্টাৰনেটৰ সুবিধা আছে হেবিলাক দোকানীৰ ওচৰলৈ যাব লাগে তেওঁলোকে ফৰ্মখন ফিলআপ কৰিবৰ কাৰণে ইয়াত বহুত কথা আহি পৰে ফৰ্ম এখন ফিলআপ কৰিবলৈ হলে পিডিএফ ফাইল বনাব লগা হয় ফটো যেটো জেপিইজি ফৰমেট থাকে হেতু সাইজ বনাব লগা হয় গটিকে এইবিলাক অসুবিধাৰ সৃষ্টি হোৱাৰ কাৰণে বহুত ছাত্ৰ ছাত্ৰী লগতে বেলেগ ব্যক্তি এজনেও বেলেগ এজন ব্যক্তিৰ বা ইন্টাৰনেট প্ৰভাইড কৰা দোকান এখনৰ সহায় ল'ব লগা হয় ইয়াৰ ফলত কি হয় আসলতে যিখন দোকান বা শপত গৈ ইন্টাৰনেট ব্যৱহাৰ কৰে তাত বহুত বেছি কাস্টমাৰ থাকে আৰু তাৰ ফলতে খৰতকীয়াকৈ এপ্লাই প্ৰসেসটো কৰিব লগা হয় আৰু তাৰ ফলত কিছু ভুল হোৱাৰ সম্ভাৱনা থাকে আজি মই ক'ব নাযাও কেনেকৈ এপ্লাই কৰিব লাগে বা যেহেতু ডিজিটেল হয় ডিজিটেল কেনেকৈ সহায় হয় এই বিষয়ে ক'বলৈ নাযাও কিন্তু সহজ উপায়েৰে মোবাইলত কেনেদৰে কিছুমান পিডিএফ বা ফটোৰ সাইজ বনাব পাৰি মোবাইলত কি ধৰণে বনাব পাৰি সেই বিষয়ে আপোনালোকক জনাম যাতে আপোনালোকৰ কিছু হলেও অলপ সহায় হয় কাৰণ মোবাইলটো বহুতৰে হাতত আছে ল্যাপটপ বা কম্পিউটাৰ এটা সকলোৰে হাতত নাথাকে কিছুমানৰ হাততহে ল্যাপটপ বা কম্পিউটাৰ এটা থাকে কিন্তু এন্ড্ৰইড মোবাইল বহুতৰে হাততে থাকে গটিকে এন্ড্ৰইড মোবাইল ব্যৱহাৰ কৰি কেনে ধৰণে পিডিএফ বা ফটোৰ সাইজ বনাব পাৰে সেই বিষয়ে এই ভিডিওটোত আলোচনা কৰিম এই ভিডিওটো আৰম্ভ কৰাৰ আগতে এটা কথা কইলো যে ইয়াত যিকেইটা এপ ব্যৱহাৰ কৰা হ'ব এইকেইটা এপৰ কোনো ইয়াত প্ৰমোশন কৰা হোৱা নাই জাস্ট মানুহৰ সুবিধাৰ কাৰণে এই এপ কেইটা ব্যৱহাৰ কৰি ভিডিওটো বনোৱা হৈছে গতিকে ভিডিওটো হেকলৈ চাই থাকিব আৰু কেনে ধৰণে বনাব লাগে এই বিষয়ে এই ভিডিওটোত জনাম ভিডিওটো অলপ দীঘলীয়া হ'ব পাৰে গতিকে হেকলৈ চাই থাকিবলৈ আশা ৰাখিলো এতিয়া মোবাইলৰ স্ক্ৰিনত আপোনালোকক দেখুৱাই দিম এতিয়া মই আহিছো মোবাইলৰ স্ক্ৰিনত আপোনালোকক মই এপটো দেখাই দিম অকল এইটো এপ নহয় বেলেগ বেলেগ এপটো সকলোখিনি দেখাই দিম এইটো হৈছে এপটোৰ নামটো মই কৈ নিদিও আৰু এই এপটো মই খুলি লৈছো আৰু এই এপটোৰ জৰিয়তে আপোনালোকে পিডিএফ বা ফটো সাইজ কৰিব পাৰিব গটিকে মই দেখুৱাই দিছো ইয়াত বহুখিনি ফাইল ওপেন কৰা আছে তথাপিতো মই ডাইৰেক্টলি গ্যালাৰীৰ পৰা ওপেন কৰি লৈছো গ্যালাৰীৰ পৰা মই এটা ফাইল ইম্পোৰ্ট কৰি দিছো এই ফাইলটো ইম্পোৰ্ট কৰি লৈছো ইয়াত যেনে ধৰণে বিচাৰে তেনে ধৰণে ক্ৰপ কৰি ল'ব পাৰিব যিকোনো এটা ফাইল বা ফটো তেনেকৈ ক্ৰপ কৰি ল'ব পাৰিব তাৰপিছত মই ক্ৰপ ইমেজ কৰি দিছো ক্ৰপ ইমেজ কৰি দিয়াৰ পাছত ইয়াত সেভ অপশনটো ক্লিক কৰি দিছো সেভ অপশনটো ক্লিক কৰি দিয়াত ইয়াত আহি গৈছে তেনেদৰে বাকি ফটো বিলাকো ইয়াত ইম্পোৰ্ট কৰিব পাৰিব ইম্পোৰ্ট কৰি ললে বেলেগ বেলেগ ফটো একেটা ফাইলতে আহি যাব একেটা পিডিএফ ফাইলতে আহি যাব মই ইম্পোৰ্ট কৰি দিছো আৰু এবাৰ ইয়াত ইম্পোৰ্ট কৰি দিছো ক্ৰপ ইমেজ সেভ কৰি দিলো ইয়াত দুটা ফাইল দেখিছে দুটা ফটো দেখিছে আপোনালোকে এনে ধৰণে বহুকেইটা ফটো এটা ফাইলতে সেভ কৰিব পাৰিব পিডিএফ ফাইলত সেভ কৰিব পাৰিব এতিয়া আহিছো কেনে ধৰণে পিডিএফ কৰিব পাৰিব ইয়াত দেখা পাইছে পিডিএফ বুলি অপচনটো আছে আৰু ইয়াত এটা শেয়াৰ বুলি অপচনো আছে এই শেয়াৰ অপচনটো আছে কিন্তু এই শেয়াৰ অপচনটো ক্লিক কৰিবলৈ হলে সাইন ইন কৰিব লাগে সচৰাচৰ সাইন ইন কৰিব লাগিব যদি শেয়াৰ অপচনটো কৰিব বিচাৰে ইয়াত মই ডাইৰেক্টলি যেটো পিডিএফ অপচন আছে পিডিএফ অপচনটো ক্লিক কৰি দিম পিডিএফ অপচনটো ক্লিক কৰি দিয়াৰ পাছত ইয়াত পিডিএফ যেনেকুৱা ফৰমেটত আহিব হেতু ইয়াত দেখুৱাই দিছে তলত ওয়াটাৰমাৰ্ক এটা আহিব হেতু যদি বাই কৰা যায় এপটো তেতিয়া হলে ওয়াটাৰমাৰ্কটো নাহে কিন্তু যেহেতু এটো ফ্ৰী ভাৰ্সন হয় গটিকে ওয়াটাৰমাৰ্কটো আহিব এতিয়া এই ফাইলটো যেটো ওপৰত শেয়াৰ বটন দেখা পাইছে শেয়াৰ বটনটোত ক্লিক কৰি দিলে যিকোনো এটা
এপত যদি শ্বেয়াৰ কৰি দিয়ে তেতিয়াহ'লে PDF ফাইল হিচাপত সেভ হৈ যাব মই সেভ টু ড্ৰাইভ কৰি দিছোঁ ইয়াত মই সেভ ক্লিক কৰি দিছোঁ সেভ ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত আপলোড পোষ্ট দেখাইছে ইয়াত কন্টিনিউ কৰি দিব লাগিব আৰু আপলোড হৈ যোৱাৰ পাছত বা হোৱাটছআপত সেন্ড কৰি দিয়াৰ পাছত যিকোনো এটা এপত সেন্ড কৰি দিয়াৰ পাছত যদি আপোনাৰ ডকুমেন্টছত চেক কৰে তেতিয়াহ'লে ইয়াত পাই যাব ডকুমেন্টছত আপোনালোকে ইয়াত দেখা পাইছে যেটো ফাইল আছিলে সেই ফাইলটো ইয়াত আহি গৈছে ডকুমেন্টছ ফাইলত আৰু এইটো যদি ওপেন কৰি দিয়া হয় ইয়াত দেখা পাইছে সাৰ্টিফিকেটখন PDF ফৰমেটত আহি গৈছে এনে ধৰণে এই এপটো ব্যৱহাৰ কৰি PDF ফাইলটো কৰিব পাৰিব এতিয়া আহিছো আন এটা পদ্ধতিৰ জৰিয়তে কেনে ধৰণে PDF ফাইল বনাব পাৰিব আৰু মই যেটো এপ ব্যৱহাৰ কৰিম হেতু হৈছে এইটো আপোনালোকে দেখা পাইছে এই এপটোত ক্লিক কৰি দিছো এই এপটো ক্লিক কৰি দিয়াৰ পাছত মই ডকুমেন্টছটো খুলি লৈছো ডকুমেন্ট নাম্বাৰ 5 ইয়াত দেখা পাইছে হাউ টু মেক PDF বা কিবা বেলেগ আৰু যিখিনি ফাইল থাকিব ডকুমেন্ট ফাইল থাকিব তাত যিখিনি লিখা থাকিব সকলোখিনি লিখি লোৱাৰ পাছত সকলোখিনি টাইপ কৰাৰ পাছত ইয়াত সেভ কৰি দিব পাৰিব সেভ অপচনটো দেখা পাইছে ইয়াত সেভ অপচন আছে তাৰ পাছত এইটো ফাইল ইয়াত যিখিনি ফাইল থাকিব এইখিনি ফাইল যদি PDF বনাব বিচাৰে এনে যদি সেভ কৰি দিয়ে তেতিয়াহলে ডকুমেন্ট হৈ যাব ডকুমেন্ট ফাইল কিন্তু যদি PDF বনাব বিচাৰে কেনেকৈ কৰিব পাৰিব ইয়াত আপোনালোকে তিনিটা ডট দেখা পাইছে এই তিনিটা ডটত ক্লিক কৰি দিব লাগিব ক্লিক কৰি দিয়াৰ পাছত ওপৰত আহিছে শেয়াৰ অপচন আৰু তলত আছে সেভ এজ PDF গতিকে ইয়াত ক্লিক কৰি PDF বনাই ল'ব পাৰিব প্ৰসেসটো সেমে হয় হোৱাটছআপত সেন্ড কৰিব লাগিব বা জিমেইলত সেন্ড কৰিব পাৰিব বা সেভ টু ড্ৰাইভ কৰিব পাৰিব প্ৰসেসটো একে হয় এনে ধৰণে সেভ কৰিলে আপোনালোকে PDF ফাইল বনাই ল'ব পাৰিব এতিয়া আহিছো কেনে ধৰণে ফটোৰ সাইজ বনাব পাৰিব আপোনালোকে দেখা পাইছে স্ক্ৰিনত এই এপটো ব্যৱহাৰ কৰি ফটো সাইজটো বনাম বহুতে বহুত ধৰণৰ এপ ব্যৱহাৰ কৰিব পাৰে তাৰ উপৰি ল্যাপটপ বা কম্পিউটাৰতো ফটো সাইজ কৰিলে ভাল হয় কাৰণ কিছুমান এপ্লিকেশনৰ কাৰণে প্ৰফেশনাল ফটো ষ্টুডিওৰ পৰা ফটো এডিট কৰা তো বিচাৰে তথাপিতো চলিব পৰাকৈ এন্ড্ৰইডতো ফটো সাইজ কৰিব পাৰি আৰু মই এইটো এপ ব্যৱহাৰ কৰি ফটো সাইজ বনাম এপটো আপোনালোকে ইতিমধ্যে দেখা পাইছে ইয়াত যেটো প্লাস বটন আছে প্লাস বটনটো ক্লিক কৰি দিব লাগিব তাৰ পাছত যিকোনো এটা ফটো ইয়াত লৈ ল'ব লাগিব নিজৰ ফাইলৰ পৰা ফটোটো লৈ ল'ব লাগিব মই ইয়াৰ পৰা এটা ফটো লৈ লৈছো এইটো ফটো লৈ লৈছো এপ বিলাক ফ্ৰী হলে এডভাৰটাইজমেন্ট আহি থাকে তথাপিতো যদি ইন্টাৰনেটটো বন্ধ কৰি লয় তেতিয়াহলে এডভাৰটাইজমেন্টে ইমান অসুবিধা নিদিয়ে গতিকে এইটো হৈছে ফটোটো আৰু ফটোটোৰ মই সাইজটো আপোনালোকক দেখাই দিছো এইটো হৈছে ফটোটো অৰিজিনাল ফটো হয় অৰিজিনাল ফটোটো হয় ইয়াত ডিটেইলছ যদি চেক কৰে ইয়াত আছে 62 KB এতিয়া যদি এইটো সৰু কৰিব লাগে সাইজটো সৰু কৰিব লাগে তেতিয়াহলে কেনে ধৰণে কৰিম সেই বিষয়ে আপোনালোকক দেখুৱাই দিম এপটোৰ জৰিয়তে আৰু এইটো হৈছে এপটো আপোনালোকে অলৰেডি গমে পাইছে এইটো এপটো হয় ইয়াত টুল বুলি অপচন এটা আছে টুলস বুলি সেই অপচনটোত ক্লিক কৰি দিব তাৰ পাছত ৰিসাইজ অপচন আছে বা ক্ৰপ অপচন বিলাকো আছে ফ্ৰী ক্ৰপ কৰিব পাৰিব সেভ ক্ৰপ কৰিব পাৰিব সকলোবিলাক চাই ল'ব পাৰিব কিন্তু মই ডাইৰেক্টলি যেটো ৰিসাইজ অপচন আছে ৰিসাইজ অপচনটো ক্লিক কৰি দিছো ৰিসাইজ অপচনটোত ক্লিক কৰি দিয়াৰ পাছত ফটোটোৰ যেটো সাইজ আছে অৰিজিনাল সাইজ এই সাইজটো দেখাইছে ওয়েটটো হৈছে 500 হাইটটো হৈছে 385 গতিকে যদি ফৰমেটটো সৰু কৰিব বিচাৰে বা সাইজটো সৰু কৰিব বিচাৰে তেতিয়াহলে এইটো চেঞ্জ কৰি দিব লাগিব মই ইয়াত যদি 300 কৰি দিও হাইটটো অটোমেটিক্যালি লৈ যাব ৰেশিওটো মেইনটেইন হৈ থাকে তাৰ পাছত ৰিসাইজ কৰি দিছো
এতিয়া ৰিচাইজ কৰি দিয়াৰ পাছত ইয়াত যেটো এটো মাৰ্ক দেখা পাইছে চিনটো দেখা পাইছে এইটো চিনত ক্লিক কৰি দিয়াৰ পাছত এডভাৰটাইজমেন্ট আহি থাকিব এডভাৰটাইজমেন্টটো ক্লোজ কৰিব লাগিব তাৰ পাছত সেভ অপচনটো দেখা পাইছে সেভ অপচনতো তিনিটা অপচন আহিছে মই ইয়াত ডাইৰেক্টলি যেটো সেভ অপচন আছে সেই সেভ অপচনটোত ক্লিক কৰি দিছো সেভ অপচনটোত ক্লিক কৰি দিয়াৰ পাছত অলৰেডি ফটোটো সেভ হৈ গল এতিয়া চাম ফটোটোৰ সাইজ কিমান আহিছে এটো আছিল মোৰ আগৰ ফটোটো অৰিজিনাল ফটোটো এটোৰ সাইজটো আছে 62 KB আৰু এটো হৈছে এতিয়া বনোৱা ফটোটো যেটো ৰিসাইজ কৰা হৈছে আৰু এইটোৰ হৈছে 27 KB একেদৰে যিবিলাক ফটো আপোনালোকৰ থাকিব পাসপোৰ্ট ফটো হওক বা বেলেগ ডকুমেন্টছৰ ফটো হওক সাইজ বিলাক যদি কমাব লাগে তেনেহলে এই এপটো ব্যৱহাৰ কৰি সাইজ বিলাক কমাব পাৰিব গতিকে আজিৰ ভিডিওটোত এইখিনিয়ে আছিল আশা ৰাখিছো আপোনালোকৰ এই ভিডিওটোৰ জৰিয়তে বহুত উপকৃত হ'ব পাৰিব লগতে নিজৰ বন্ধু বান্ধৱীসকলক শেয়াৰ কৰি দিব যাতে তেওঁলোকেও নিজৰ মোবাইলটো ব্যৱহাৰ কৰি কিছুমান সৰু সৰু বস্তু সাইজ কৰি ল'ব পাৰে বা পিডিএফ বনাব পাৰে ৰিসাইজ কৰি ল'ব পাৰিব তেওঁলোকৰ সুবিধা হ'ব লগতে যদি চেনেলটো নতুনকৈ আহিছে এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি ল'ব এনে ধৰণৰ ভিডিও পাই থাকিবৰ কাৰণে সকলোকে ধন্যবাদ জনাই আজিৰ ভিডিওটো ইমানতে সামৰণি মাৰিলো ধন্যবাদ